এয়া এইটো এটা বেঙেনা, সেইটোৱে আছিলে বেঙেনা। এইটো এতিয়া মই পুৰিম, গেছতে পুৰিম। আৰু এয়া ধনিয়া পাত আছে, তাৰ সৈতে একদম ধুনীয়া এটা পিটিকা বনাই খাব লাগিব, বেঙেনাৰ পিটিকা। এনেকৈ কোনে কোনে বেঙেনাৰ পিটিকা খাই ভাল পায় আপোনালোকে জনাব। এয়া বেঙেনাটো গেছতে বহাই দিছোঁ আৰু ইফালে মোৰ ফুলকবি ভাজিও হৈ আছে। এয়া আমাৰ দুপৰীয়াৰ ভাত ৰেডি হৈ গ'ল। ইয়াত আছে ফুলকবি, আলু শুকান ভাজি, দালি, অমলেট আৰু বেঙেনা পিটিকা একদম ধুনীয়াকৈ পিটিকা কৰা হৈছে। ধনিয়া পাত দি পেলাই, কেঁচা জলকীয়া, পিঁয়াজ দি, নিমখ তেল দি একদম এতিয়া টেষ্টিকৈ আমি দুপৰীয়া আহাৰ খাওঁ। আপোনালোকেও আহক, আমাৰ লগত দুপৰীয়া আহাৰ গ্ৰহণ কৰক। আৰু কোনে কোনে বেঙেনা পিটিকা এনেকৈ খাই ভাল পায় আপোনালোকে কমেণ্টত কৰিব দেই।